নমস্কাৰ, মই মনীন্দ্ৰনাথ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ অমিতা পুলি কেনেদৰে প্ৰস্তুত কৰিব পাৰি। এনেকুৱা ধৰণৰ অমিতা পুলি আপোনালোকে ঘৰতে কেনেদৰে প্ৰস্তুত কৰিব পাৰিব তাৰ বিষয়ে আমি কিছু সবিশেষ জনাবলৈ আপোনালোকৰ ওচৰত এই ভিডিঅ'টো লৈ আহিছোঁ। আহকচোন দেখুৱাওঁ আপোনালোকে কেনেদৰে মই অমিতা পুলি বনাইছোঁ। প্ৰথমতে আমি কি কৰিছোঁ, এইটো ভাৰ্মি কম্পষ্ট সাৰ লৈছোঁ। ভাৰ্মি কম্পষ্ট সাৰ লগত কিছু মাটি থাকিব, এনেকুৱা ধৰণৰ ভাৰ্মি কম্পষ্ট সাৰ কিছু লৈ তাৰপিছত লৈছোঁ। এইটো আপোনালোকে দেখিছে মোৰ হাতত, এইটো ককোপিট, নাৰিকলৰ বাকলি গুড়ি যে ককোপিট বুলি কয়, আপোনালোকে মাৰ্কেটত কিনিব পাৰিব। এইটো ককোপিট লৈছোঁ, আপোনালোকে দেখিছে চালনীৰে চালি ল'ম। এনেকুৱা ধৰণৰ ককোপিটটো মই চালি ল'ম। মই দুটা বা তিনিটা মই পুলি আপোনালোকৰ মাজত দেখুৱাইছোঁ। ককোপিটটো মই চালি ল'ম, কাৰণ জাবৰ যিটো এনেকুৱা জাবৰ থাকে সেইটো ইয়াৰ কাৰণে উপযোগী নহয়। দেখুৱাইছোঁ আপোনালোকক এইটো ককোপিট, এইটো কক। গতিকে আপোনালোকে কি কৰিব লাগিব মই আপোনালোকক দেখুৱাইছোঁ। তাৰপিছত ল'ম, তাৰপিছত লৈছোঁ এইটো ট্ৰাইকোডামা, ট্ৰাইকোডামা ফিলিত আপোনালোকে দেখিছে। আৰু এনেকুৱা ধৰণৰ আপোনাৰ ট্ৰাইকোডামা যিকোনো নামতে পাব, খালি বজাৰত গৈ মানে যিকোনো ব্ৰিজৰ দোকানত আপোনালোকে ট্ৰাইকোডামা বুলি ক'লে এনেকুৱা কিনিব পাব। এইটো ট্ৰাইকোডামা, এই ট্ৰাইকোডামা ভাৰ্মি কম্পষ্ট সাৰৰ লগত কিছু লৈ লৈছোঁ। এইটো দিলে কি হয়, এইটো জীৱিত বেক্টেৰিয়া, খিপাৰ খুব ধুনীয়া কাম কৰে, ব্লাইডৰ কাম কৰে। এইটো ট্ৰাইকোডামা মই লৈ লৈছোঁ একেলগে। চাওক প্ৰথমে আমি কি কৰিলোঁ, ভাৰ্মি কম্পষ্ট সাৰ লৈছোঁ। তাৰপিছত লৈছোঁ মানে কি ককোপিট, এইটো আপোনালোকে চাই ককোপিট, আৰু লৈছোঁ ট্ৰাইকোডামা। একেলগে আমি তিনিটা বস্তু লৈছোঁ আপোনালোক, কি ভাৰ্মি কম্পষ্ট সাৰ, ককোপিট, আৰু লৈছোঁ মানে কি ট্ৰাইকোডামা। মানে যিকোনো দামতে আপোনাৰ পাব, খালি কি ট্ৰাইকোডামা ভেলিত লাগিব। এইটো বস্তু আপোনালোকে একেলগে লৈ ল'ব। তাৰপিছত আমি কি কৰিম, গোটেইখিনি বস্তু একেলগত মিক্সাৰ কৰিম, আমি একেলগে মিক্সাৰ কৰিম। এইটো আমি একেলগে মিক্সাৰ কৰি ল'লোঁ, ককোপিট, ট্ৰাইকোডামা আৰু ভাৰ্মি কম্পষ্ট সাৰ। আমি কিছু পৰিমাণে ইয়াত আমি পানী ছটিয়াই দিম, যাতে জীৱিত বেক্টেৰিয়াটো সেই হয়। কিছু পৰিমাণে আমি পানী দিম, কাৰণ এইটো মাটিটো অলপ কিছু এৰি আছে, আমি কিছু পৰিমাণে পানী দি ল'লোঁ। লৈ আমি একেলগে মিক্সাৰ কৰিলোঁ, নহ'লে দেখিছে মিক্সাৰ কৰিলোঁ। এনেকৈ আপোনালোকে মিক্সাৰ কৰি ল'ব, প্ৰথম কাম আপোনালোকৰ এইটো হ'ব। তাৰপিছত আমি কি কৰিম, তাৰপিছত আপোনালোকে এনেকুৱা পুলি বেগ বজাৰত পাব, পুলি বেগ, এনেকুৱা পুলি বেগ পাব। আৰু পুলি বেগটো কেনেকুৱা ধৰণৰ আপোনালোকে চাই লওক, দেখিছে এনেকুৱা ধৰণৰ পুলি বেগ আপোনালোকে বজাৰৰ পৰা কিনিব পাব। যিকোনো আপোনালোকে ব্ৰিজৰ দোকান বা নাৰ্চাৰীৰ পৰা এনেকুৱা পুলি বেগ ল'ব পাৰিব। এই পুলি বেগত আমি কি কৰিম, ইয়াতে ভাৰ্মি কম্পষ্ট, ককোপিট আৰু যিখিনি আপোনাৰ ট্ৰাইকোডাম মিক্সাৰ কৰি আছিলে সেইখিনি আমি ইয়াতে ভৰাম, পেকেটিং কৰিম। আমি হেঁচি হেঁচি ল'ম, যাতে তাৰমানে মাটিটো আপোনালোকৰ ইয়াৰ পৰা ওলাই নাযায়। আমি এনেকৈ তাৰমানে হাঁচ খেচি আহি ল'ম, ইয়াৰে যেনে বস্তুখিনি ইয়াৰ পৰা ওলাই নাযায়। আমি এনেদৰে পেকেটিংটো কৰি ল'ম, দেখিছে আপোনালোকে এনেকৈ এনেদৰে আমি পেকেটিং কৰি ল'ম, কাৰণ যাতে আমাৰ মাটিটো টাইট খাই থাকে। গতিকে আমি কি কৰিব লাগিব, এনেকুৱা পাত্ৰ এটাত কিছু পৰিমাণে পানী ল'ব লাগিব। এইটো পানী লৈছোঁ আমি, আৰু আপোনালোকে বজাৰৰ পৰা যিকোনো ধৰণৰ ভেৰাইটিৰ আপোনালোকে ল'ব পাৰে। এইটো মই বিনায়ক লৈছোঁ, আপোনালোকে ল'ব পাৰে, ধৰক স্বপ্না ল'ব পাৰে, ৰেটলি ল'ব পাৰে, ভাল ভেৰাইটিৰ হয় স্বপ্না, ৰেটলিটি, আৰু মই লৈছোঁ বিনায়ক। আপোনালোকে যেনেকুৱা ধৰণৰ মানে ভেৰাইটি ল'ব বিচাৰে এনেকুৱা অমিতাৰ পেকেট এটা লৈ ল'ব বজাৰৰ পৰা। আৰু আমাৰ অমিতাৰ পেকেটটো মই কাটি লৈছোঁ, এইটো আমাৰ পেকেটটো কাটি লৈছোঁ। আৰু ইয়াৰ পৰা আমি কি কৰিম, গুটিটো ওলাই ল'ম। দেখিছে আপোনাৰ গুটিটো ওলাই লৈছোঁ মই। আৰু আমি কি কৰিম, পানীত আমি এনেধৰণে গুটিবিলাক আমি তিয়াই ধুব লাগিব। আধা ঘণ্টা আমি তিয়াই থ'ব পাৰোঁ, এনেকৈ তিয়াই ধৰিব, তিয়াই থৈ আমি আধা ঘণ্টাৰ পিছত গুটিটো আমি তৰাব লাগে। আমাৰ তেনেকৈ যিকোনো এখন কাপোৰ বা তেনেকুৱা কাগজত মানে কি তিয়াই থ'ব, উঠাই থ'ব। উঠাই থোৱাৰ পিছত, উঠাই থোৱাৰ পিছত আমি গুটিটো লগাব পাৰিম। কেনেকৈ লগাব পাৰিম আপোনালোকক দেখুৱাইছোঁ। আমি গুটিটো তৰাই মানে যেতিয়া উঠাই ল'লোঁ, এইটো গুটিটো শুকালে আধা ঘণ্টাৰ পিছত, আৰু আমি কেনেকৈ লগাম আমি দেখুৱাইছোঁ। প্ৰথমে আপোনালোকে আধা ইঞ্চি ডাউনত আপোনালোকে এনেদৰে এনেদৰে আপোনালোকে গাঁত কৰি ল'ব মাজত। প্ৰথমতে আপোনালোকে এনেদৰে গাঁত এটা কৰি ল'ব মাজত আধা ইঞ্চি। তাৰপিছত এইটো গুটি আপোনালোকে দেখিছে, এই গুটিটো দেখিছে, এই গুটিটো আমি এনেদৰে লৈ লৈছোঁ চেপনাৰে, আৰু ইয়াতে আমি পুতি দিছোঁ। এই দেখিছে এনেধৰণে আমি হেঁচি পেলাই সোমাই দিলোঁ গুটিটো। আৰু আমি কি কৰিম, এইটো
এনেকুৱা ধৰণে আপোনালোকে বেড বনাই ল'ব আৰু ভৰাই লোৱাৰ পিছত আপোনালোকে তিনিদিন ইয়াত মানে বস্তা বগা বস্তা হওক বা পলিথিন হওক তেনে তিনিদিন আপোনালোকে গাপ দি থ'ব এনেধৰণে। তাৰপিছত আপোনালোকে মানে আঠদিন নদিন পিছত পুলিটো কেনেকৈ গজালি ওলাব আপোনালোকক দেখুৱাইছোঁ। এই আপোনালোকে তিনিদিন যেনেকৈ আপোনালোকে পলিথিন বা কিবা গাপ দি থ'লে তাৰপিছত আপোনাৰ তিনিদিনৰ পিছত এনেদৰে ছাল ছাল দিব লাগিব। এনেধৰণে আপোনালোকে ছাল কৰি দিব লাগিব যাতে আপোনালোকৰ মানে ৰ'দটো পায় আৰু বৰষুণ বা তেনেকুৱা ধৰণৰ একো নাপায়। এনেকুৱা ধৰণৰ দেখিছে এনেকুৱা ধৰণৰ ছাল দিব লাগিব। তাৰপিছত আপোনালোকে কি কৰিব মানে যিকোনো বীজৰ দোকানত পাব এনেকুৱা ধৰণৰ চিয়াম 75 চিয়াম 75 কাৰ্বন জিম মেগনেজিয়ামৰ 12% আৰু 63% এনেকুৱা ধৰণৰ আপোনালোকে দি যাবলৈ চাপ বুলি এটা মাৰ্কেটত পায় তেনেকুৱা ল'ব পাৰে বা এনেকুৱা ল'ব পাৰে এনাকন এনাকন ল'ব পাৰে ব্লাইডৰ ঔষধ হয় বা ফেনটো ফেনটো এনেকুৱা ধৰণৰ যিকোনো এটা ব্লাইডৰ ঔষধ আপোনালোকে লৈ ল'ব এনা চিয়াম 75 হওক বা ফেনটো হওক এনেকুৱা ধৰণৰ লৈ ল'ব আৰু এনেকুৱা এটা স্প্ৰে মেচিন লৈ ল'ব এনেকুৱা এটা স্প্ৰে মেচিন লৈ ল'ব। কি কৰিম স্প্ৰে কৰিম এই পুলিবিলাক স্প্ৰে কৰিব লাগে এই কাৰণে পুলিবিলাকত আপোনাৰ ব্লাইট লোকে আপোনালোকক দেখুৱাই মানে দেখাই দিয়ে ইয়াতে আৰু সেই ব্লাইট কাৰণে কি হয় পুলিবিলাক ভুৰিবিলাক পচি ফেলে নষ্ট হৈ যায়। তাৰ কাৰণে আমি কি কৰিম এনেকুৱা ধৰণৰ মানে কি ব্লাইডৰ ঔষধ চিয়াম 75 এনাকন নতুবা আপোনালোকে ভেনটো চাফ এনেকুৱা ধৰণৰ মেডিচিন স্প্ৰে কৰিব যাতে পুলিবিলাক নষ্ট নহয়। ঠিক এনেদৰে আপোনালোকে পুলি বনাব পাৰিব মানে এনেকুৱা আৰু এই পুলি আপোনালোকে মানে বিঘা হিচাপত লগালে লগাব পাৰিব ভাল এটা ইনকাম পাব। বজাৰত আপোনালোকে স্বপ্না ভেৰাইটি বা বিনায়ক বা আপোনালোকে পাব পাৰে ৰেডলিডি এনেকুৱা ধৰণৰ আপোনালোকে পুলি প্ৰস্তুত কৰি এটা ভাল ব্যৱসায় কৰিব পাৰে নতুবা আপোনালোকে নিজৰ মানে খেতি লগাব পাৰে। এইখিনি কৈ মই মনীন্দ্ৰ নাথ আপোনালোকৰ পৰা এৰিছোঁ। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ।